হেল্ল' এভৰিৱান, পুনৰ আহিলোঁ এটা নতুন ভিডিঅ'লৈ। আজি আমি আলোচনা কৰিম মানুহৰ শৰীৰত থকা চক্ৰসমূহৰ ওপৰত। যদি আপুনি যিকোনো এটা ৰোগত ভুগি আছে বা যদি আপুনি জানিব খোজে যে আপোনাৰ কোনটো চক্ৰনো বাধাগ্ৰস্ত হৈ আছে বা কোনটো চক্ৰ আপোনাৰ এক্টিভ কৰোৱা উচিত, তেনেহ'লে মোৰ আজিৰ ভিডিঅ'টোৰ লগতে আহিবলগীয়া মোৰ যিকেইটা ভিডিঅ' আছে সেই ভিডিঅ'কেইটা নিশ্চয়কৈ আপুনি সম্পূৰ্ণকৈ চাবলৈ নাপাহৰিব। কাৰণ আমাৰ যিকেইটা চক্ৰ আছে সেই চক্ৰকেইটাৰ লগতেই আমাৰ প্ৰতিটো অংগ প্ৰত্যংগৰ লগতে যিবোৰ আমাৰ বেমাৰ আজাৰ হয় প্ৰত্যেকটোৰেই একোটা সম্বন্ধ আছে। আৰু ভিডিঅ'কেইটা চোৱাৰ লগে লগে আপুনি নিজেই অনুমান কৰিব পাৰিব যে আপোনাৰ কোনটো চক্ৰৰ বাধাগ্ৰস্ততাৰ কাৰণে আপুনি কোনটো ৰোগত ভুগি আছে। আৰু তেতিয়া সেই চক্ৰকেইটাৰ চক্ৰ মেডিটেশ্যন কৰি চক্ৰ ধ্যান কৰি আপুনি আপোনাৰ চক্ৰ যি বাধাগ্ৰস্ততা সেই বাধাগ্ৰস্ততাখিনি আপুনি আঁতৰাব পাৰিব আৰু তেতিয়া আপুনি শৰীৰ আৰু মন সুস্থ কৰি ৰাখিব পাৰিব। আজিৰ যিটো ভিডিঅ' সেই ভিডিঅ'টোত মই মূলাধাৰ চক্ৰৰ বিষয়ে আলোচনা কৰিম আৰু মোৰ যিখিনি আহিবলগীয়া ভিডিঅ' আছে তাত মই আমাৰ যি বাকী 6টা চক্ৰ আছে সেই 6টা চক্ৰৰ ওপৰত মই ভাগ ভাগকৈ আলোচনা কৰিম। কাৰণ একেলগে যেতিয়া ভিডিঅ'টো মই বনাই দিম তেতিয়া আপোনালোকৰো অলপ অসুবিধা হ'ব বুজাত। গতিকে মই গোটেইকেইটা চক্ৰৰ ওপৰত একোটা বেলেগ বেলেগকৈ ভিডিঅ' বনাবলৈ বিচাৰিছোঁ আৰু মই আশা কৰিছোঁ যে এই চক্ৰৰ যিখিনি আলোচনা কৰিম সেইখিনিয়ে আপোনালোকক বহুখিনি উপকৃত কৰিব। মানুহৰ শৰীৰত মূল প্ৰধান 7টা চক্ৰ আছে আৰু এই চক্ৰকেইটাকে সপ্তচক্ৰ, এনাৰ্জি চেণ্টাৰ বা মানুহৰ শৰীৰৰ শক্তি কেন্দ্ৰ বুলি কোৱা হয়। এই শক্তি কেন্দ্ৰসমূহ মানুহৰ শৰীৰৰ মেৰুদণ্ডৰ মাজৰ অংশত থাকে। মানুহৰ শৰীৰত যিমানবোৰ অংগ প্ৰত্যংগ আছে সেই প্ৰত্যেকটো অংগ প্ৰত্যংগই আমাৰ শৰীৰত থকা যি 7টা চক্ৰ সেই প্ৰত্যেকটো চক্ৰৰ লগতে বেলেগ বেলেগ ধৰণে জড়িত হৈ থাকে। এই চক্ৰসমূহে আমাৰ বিশ্ব ব্ৰহ্মাণ্ডৰ মহাশূন্যৰ পৰা এক মহাজাগতিক প্ৰাণশক্তিক আহৰণ কৰি থাকে আৰু সেই প্ৰাণশক্তিক আমাৰ চক্ৰসমূহে প্ৰত্যেকটো অংগ প্ৰত্যংগলৈ শক্তি প্ৰদান কৰি থাকে। তাৰ ফলতে আমি এয়া জীয়াই আছোঁ, সুস্থ আছোঁ আৰু সকলো কাম কৰিব পৰা ক্ষমতা অৰ্জন কৰি আছোঁ। প্ৰত্যেকটো চক্ৰৰ কাৰ্য বেলেগ বেলেগ, গুণ বেলেগ বেলেগ, বৈশিষ্ট্য বেলেগ বেলেগ, ৰং বেলেগ বেলেগ, কিন্তু গোটেই চক্ৰকেইটাই একোপা ফুলি থকা পদুম ফুলৰ নিচিনাকৈ ফুলি থাকে। এতিয়া জানো আহক এই চক্ৰকেইটাৰ নাম কি কি। আমাৰ মূল চক্ৰটোৱে হৈছে মূলাধাৰ চক্ৰ। মূলাধাৰ চক্ৰ, স্বাধিষ্ঠান চক্ৰ, মণিপুৰ চক্ৰ, অনাহত চক্ৰ, বিশুদ্ধ চক্ৰ, আজ্ঞা চক্ৰ আৰু সহস্ৰাৰ চক্ৰ। এই চক্ৰসমূহ ক'ত থাকে? মানুহৰ শৰীৰৰ গুহ্যদেশৰ পৰা 2 আঙুলিৰ ওপৰত আৰু লিংগমূলৰ পৰা 2 আঙুলিৰ তলত মূলাধাৰ চক্ৰ থাকে। এই মূলাধাৰ চক্ৰই হৈছে মানুহৰ শৰীৰৰ মূল শক্তিৰ কেন্দ্ৰস্থান। এই চক্ৰসমূহ ঘড়ীৰ কাঁটাৰ সম্পূৰ্ণ বিপৰীত দিশত ঘূৰি থাকে। প্ৰত্যেকটো চক্ৰৰ কাম আৰু বৈশিষ্ট্যবোৰ যিহেতু বেলেগ বেলেগ হয় গতিকে অলপ বহলাই ক'লে আপোনালোকে বুজি পাবলৈ ভাল পাব। মূলাধাৰ চক্ৰৰ ৰং হৈছে ৰঙা আৰু মূলাধাৰ চক্ৰৰ যিটো পদুম ফুলৰ নিচিনা পাহি সেই পাহি হৈছে 4 পাহ। এই মূলাধাৰ চক্ৰৰ উপাদানটো হৈছে মাটি, অংগ হৈছে মূত্ৰাশয়, ৰাজহাড়, যিটো ধনাত্মক ভাৱনা সেইটো হৈছে প্ৰাচুৰ্যতা, যিটো ঋণাত্মক ভাৱনা সেইটো হৈছে অপ্ৰাচুৰ্যতা আৰু মূলাধাৰ চক্ৰৰ যি অধিপতি দেৱতা সেই অধিপতি দেৱতা হৈছে গণেশ দেৱতা আৰু এই মূলাধাৰ চক্ৰৰ বীজ মন্ত্ৰটো হৈছে লম। মূলাধাৰ চক্ৰটোত যেতিয়া বাধাগ্ৰস্ত হয় তেতিয়াই যৌন ৰোগ, পশ্চাদভাগৰ যিবিলাক অসুখ, কেঞ্চাৰ, ৰক্তদোষ, যিকোনো ধৰণৰ এলাৰ্জি আৰু শাৰীৰিক বা মানসিক বৃদ্ধিত যিবিলাক সমস্যা থাকে তেনেধৰণৰ যিকোনো কঠিন ৰোগে আপোনাক দেখা দিব পাৰে।
যদিহে আপুনি এনেধৰণৰ যিকোনো এটা ৰোগত ভুগি আছে তেতিয়াই আপুনি গম পাব যে আপোনাৰ মূলাধাৰ চক্ৰত বাধাগ্ৰস্ত হৈছে। কথা হ'ল আপুনি আপোনাৰ মূলাধাৰ চক্ৰটো কি ধৰণে আকৌ সুস্থ কৰি তুলিব পাৰিব বা কি ধৰণে আকৌ এক্টিভ কৰিব পাৰিব। এই যিটো মূলাধাৰ চক্ৰ আছে বা যিকেইটা আমাৰ চক্ৰ আছে, 7টা চক্ৰ, সেই প্ৰতিটো চক্ৰৰে বীজ মন্ত্ৰ বেলেগ বেলেগ, দেৱতা বেলেগ বেলেগ। গতিকে সেই চক্ৰকেইটাৰ ওপৰত যেতিয়া আমি ধ্যান কৰিম, সেই ধ্যান কৰি তাৰ পাছত ইয়াৰ মাজেদি যেতিয়া ৰেইকি শক্তিক প্ৰবাহিত কৰিব, তেতিয়াই শৰীৰ সম্পূৰ্ণৰূপে সুস্থ হ'ব, নিৰোগী হ'ব। তাৰপিছত পুনৰ সেই চক্ৰ এক্টিভ হ'ব। এই মূলাধাৰ চক্ৰৰ যিটো ৰঙা ৰং, সেই ৰঙা ৰংটোৱে ধৈৰ্য, আশা, সাহস, সৃষ্টি আৰু শক্তিৰ প্ৰতীকক বুজায়। মূলাধাৰ চক্ৰৰ ওপৰত আজি আমি ইমানেই আলোচনা কৰিলোঁ। অহা ভিডিঅ'ত আমি পুনৰ স্বাধিষ্ঠান চক্ৰৰ ওপৰত আলোচনা কৰিম। গতিকে আহিবলগীয়া ভিডিঅ'সমূহ পুনৰ চাবলৈ নাপাহৰিব। যদি মোৰ ভিডিঅ'বোৰ চাই আপোনালোকৰ ভাল লাগিছে তেন্তে লাইক কৰিব। চাই কেনে পাইছে কমেণ্ট কৰিবলৈ নাপাহৰিব। লগতে যদি মোৰ চেনেলত আপুনি নতুন তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব। থেংক ইউ।